العالمين أسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم لا تدعني ذنبا ولا هما إلا فرجته ولا حاجة هي لك رجاء ধূপ গুড়িত মঙ্গলবাৰে মাজনিশা এইদৰেই বিজেপিৰ সমৰ্থনত ওলাই আহিল শ শ সংখ্যালঘু লোক। ধিং লাহৰিঘাটৰ শ শ মুফতি আলিম উলেমা হাজী মৌলানা মৌলবীৰ উপস্থিতিত অনুষ্ঠিত হয় বিজেপিৰ বিশেষ সভা। সভাত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ লগত বিধায়ক জিতু গোস্বামী আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰাই কৰিলে দোৱা। বিজেপি চৰকাৰৰ উন্নয়ন আৰু বিকাশৰ বাবে সংখ্যালঘু ৰাইজে ভোট প্ৰদান কৰিব বুলি আশাবাদী বিধায়ক জিতু গোস্বামী। নগাঁৱৰ ৰাইজে এইবাৰ, কাৰণ মোদী ডাঙৰীয়া উন্নয়নৰ লগত থাকিব বিচাৰিছে, আমি মাইনৰিটি এৰিয়াত আপুনি দেখিছে সংখ্যালঘু অধ্যুষিত এৰিয়াত ৰাইজে ভাবিলে বহুদিন আমি পিছপৰি আছোঁ, আমিও উন্নয়নৰ লগত যাম আৰু উন্নয়নৰ লগত থকাৰ প্ৰতিশ্ৰুতিৰ কাৰণে ৰাইজে হাজাৰ হাজাৰ ৰাইজে সঁহাৰি দিছে। এইটোৱে এটা কথা প্ৰতিপন্ন কৰিছে যে নগাঁও এইবাৰ সম্পূৰ্ণভাৱে মধ্য অসম কংগ্ৰেছ মুক্ত মধ্য অসম। আনহাতে বিজেপি চৰকাৰেহে পোহৰৰ বাট দেখুৱাব বুলি বিশ্বাস শ শ সংখ্যালঘু লোকৰ। মানে ভাৰতীয় জনতা পাৰ্টী আমাৰ পৰৱৰ্তী ভৱিষ্যতৰ কাৰণে এটা সত্যৰ পোহৰ, আৰু আমাৰ এইখন অসমৰ এটা কথা চিন্তা হয় যে আমাৰ যোৱা কালটো যেতিয়া কংগ্ৰেছত আমাৰ চৰকাৰ আছিলে তেতিয়া আমি কেনেকৈ এন্ধাৰত আছিলোঁ। আজি আমাৰ লঞ্চিত বঞ্চিত দিন বুলি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চাহাবে আজি আমাৰ সেইটো দিন হেৰুৱাই আমাক এটা ভাল ভৱিষ্যতৰ দিন লৈ আহিছে। তেখেতে ভাল কৰিব বিচাৰি আছে, আমাৰ সংখ্যালঘু একোৱেই বুজি নাপায়। কংগ্ৰেছৰ ভোট বেংকত আমি ঘূৰি ফুৰোঁ, UDFৰ ভোট বেংকত আমি ঘূৰি ফুৰোঁ, সেইকাৰণেহে আমি এইমাত্ৰ সেইকাৰণেহে আমাৰ ছাৰে তেনেকুৱা কৈছিল। কিন্তু ইতিমধ্যেতো ছাৰে এই কথাখিনি ৰিটাৰ্ণ কৰিছে, ছাৰে কৈছে না এইবাৰ সংখ্যালঘু মানুহে 100% বুজি পাইছে আমি উন্নয়নমূলক কাম কৰি আছোঁ। কংগ্ৰেছৰ ভেটিত বিজেপিৰ প্ৰচাৰ সভাত শ শ ইছলাম ধৰ্মাৱলম্বী লোকৰ অংশগ্ৰহণে প্ৰকৃততে কি সূচাইছে? বিজেপিৰ প্ৰতি আকৃষ্ট হৈ সংখ্যালঘু ৰাইজে সমৰ্থন আগবঢ়োৱা দৃশ্যই শংকিত কৰি তুলিছে বিৰোধী শিবিৰক। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। العالمين أسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم لا تدعني ذنبا ولا هما إلا فرجته ولا حاجة هي لك رجاء إلا قضيتها يا رحمة دشمنی سے حفاظت فرما، ظالم کی ظلم سے حفاظت فرما، اللہ خاص کر کے مولا یہ سال یا اللہ بھارتیہ جنتا پارٹی کی سرکار لا دی مولا। নিশা এক বজাৰ দৃশ্য এয়া। ধিঙৰ ধূপ গুৰিত মঙলবাৰে মাজনিশা এইদৰেই বিজেপিৰ সমৰ্থনত ওলাই আহিল শ শ সংখ্যালঘু লোক। ধিং লাহৰিঘাটৰ শ শ মুফতি আলিম উলেমা হাজী মৌলানা মৌলবীৰ উপস্থিতিত অনুষ্ঠিত হয় বিজেপিৰ বিশেষ সভা। সভাত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ লগত বিধায়ক জিতু গোস্বামী আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰাই কৰিলে দোৱা। বিজেপি চৰকাৰৰ উন্নয়ন আৰু বিকাশৰ বাবে সংখ্যালঘু ৰাইজে ভোট প্ৰদান কৰিব বুলি আশাবাদী বিধায়ক জিতু গোস্বামী। নগাঁৱৰ ৰাইজে এইবাৰ, কাৰণ মোদী ডাঙৰীয়া উন্নয়নৰ লগত থাকিব বিচাৰিছে, আমি মাইনৰিটি এৰিয়াত আপুনি দেখিছে সংখ্যালঘু অধ্যুষিত এৰিয়াত ৰাইজে ভাবিলে বহুদিন আমি পিছপৰি আছোঁ, আমিও উন্নয়নৰ লগত যাম আৰু উন্নয়নৰ লগত থকাৰ প্ৰতিশ্ৰুতিৰ কাৰণে ৰাইজে হাজাৰ হাজাৰ ৰাইজে সঁহাৰি দিছে। এইটোৱে এটা কথা প্ৰতিপন্ন কৰিছে যে নগাঁও এইবাৰ সম্পূৰ্ণভাৱে মধ্য অসম কংগ্ৰেছ মুক্ত মধ্য অসম। আনহাতে বিজেপি চৰকাৰেহে পোহৰৰ বাট দেখুৱাব বুলি বিশ্বাস শ শ সংখ্যালঘু লোকৰ। মানে ভাৰতীয় জনতা পাৰ্টী আমাৰ পৰৱৰ্তী ভৱিষ্যতৰ কাৰণে এটা সত্যৰ পোহৰ, আৰু আমাৰ
এখন অসমৰ এটা কথা চিন্তা হয় যে আমাৰ যোৱা কালটো যেতিয়া কংগ্ৰেছত আমাৰ চৰকাৰ আছিলে তেতিয়া আমি কেনেকৈ এন্ধাৰত আছিলোঁ। আজি আমাৰ লঞ্চিত বঞ্চিত দেখিলে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চাহাবে আজি আমাৰ সেইটো দিন হেৰুৱাই আমাক এটা ভাল ভৱিষ্যতৰ দিন লৈ আহিছে। তেখেতে ভাল কৰিব বিচাৰি আছে, আমাৰ সংখ্যালঘুক একোৱেই বুজি নাপায়। কংগ্ৰেছৰ ভোট বেংকত আমি ঘূৰি ফুৰোঁ, UDFৰ ভোট বেংকত আমি ঘূৰি ফুৰোঁ, সেইকাৰণেহে আমি এইমাত্ৰ সেইকাৰণেহে আমাৰ ছাৰে তেনেকুৱা কৈছিল। কিন্তু ইতিমধ্যেতো ছাৰে এই কথাখিনি ৰিটাৰ্ণ কৰিছে, ছাৰে কৈছে না এইবাৰ সংখ্যালঘু মানুহে 100% বুজি পাইছে আমি উন্নয়নমূলক কাম কৰি আছোঁ। কংগ্ৰেছৰ ভেটিত বিজেপিৰ প্ৰচাৰ সভাত শ শ ইছলাম ধৰ্মাৱলম্বী লোকৰ অংশগ্ৰহণে প্ৰকৃততে কি সূচাইছে? বিজেপিৰ প্ৰতি আকৃষ্ট হৈ সংখ্যালঘু ৰাইজে সমৰ্থন আগবঢ়োৱা দৃশ্যই শংকিত কৰি তুলিছে বিৰোধী শিবিৰক। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।